ধনগিৰি মকুমাৰ সীমান্তত এবাৰ নিৰপেক্ষ বাহিনী CRPF চলাইছে চিণ্ডিকেট ৰাজ। গেটত পাৰ হ'লে যিকোনো কামতে মানে গাড়ী এখন আনিলে আপুনি জেচিবি এখন লৈ যাওক, যদি আপোনাৰ ঘৰৰ কিবা কাম আছে তেতিয়াও পইচা ডিমাণ্ড কৰে। সৰুপথৰ অসম নাগালেণ্ড সীমান্তৰ উৰিয়ামঘাটত নিৰপেক্ষ বাহিনী হিচাপে নিয়োজিত হৈ থকা CRPF বাহিনীৰ চি ছেক্টৰ কামাণ্ডাৰ শিল বালি ইটা ৰদ চিমেণ্ট কঢ়িওৱা গাড়ী সীমান্তলৈ পাৰ হ'বলৈ দিয়াৰ নামত ব্যৱসায়ী হিতাধিকাৰী গাড়ী চালকক ধন দাবী কৰি আহিছিল। নাগালেণ্ডত আমি কাম কৰিবলৈ যদি ফকলেণ্ড এখনো পাৰ কৰোঁ তেতিয়াও পইচা ডিমাণ্ড কৰে, মানে পইচা নহ'লে CRPF গেটত কামেই নহয়, অকল পইচাৰ হেৰি পইচা দিলেহে কাম হয়। এনেই গাড়ী যদি আমি জেচিবি এখন পাৰ কৰিলোঁ বা আমাৰ ঘৰলৈ আমি চিমেণ্ট 10 বেগ লৈ গ'লোঁ তেতিয়াও সিহঁতি পইচা বিচাৰে। পইচাটো কেনেকুৱা ধৰণে বিচাৰে? পইচাটো কেনেকুৱা বেলেগক দিবলৈ দিয়ে, নিজৰ হাতে নলয়, বেলেগৰ থৰে দি লয়। চব যিমান ৰদ কোনোবাই লৈ গ'ল তাৰপৰাও বিচাৰিব, তাৰপিছত শিল লৈ গ'ল তেতিয়াও বিচাৰিব, মানে কোনোবা ঘৰলৈ চেনগেবেল এটি পানিছে তেতিয়াও বিচাৰিব। উল্লেখযোগ্য যে প্ৰায় এমাহ পূৰ্বে উৰিয়ামঘাটত ছেক্টৰ কামাণ্ডাৰ হিচাপে দায়িত্ব গ্ৰহণ কৰিয়ে সঞ্জয় কুমাৰ সিঙে ভিন্ন অজুহাত দেখুৱাই গাড়ীসমূহৰ পৰা ধন দাবী কৰি আহিছিল। এইটো চি ছেক্টৰ পৰে চাব, চব মানুহে এনেকুৱা নহয়, কিন্তু এনেকুৱা যি এতিয়া বৰ্তমান যি কমাণ্ডেণ্ট আহিছে এইজনে পুৰা CRPF ডিপাৰ্টমেণ্টক ইয়াত বদনাম কৰি আছে। একটা জৱান যদি আমাৰ বৰ্ডত যদি শ্বহীদ হৈ যায় বৰ্ডত আৰ্মীয়ে তেতিয়া পুৰা দেশ কান্দে, কিন্তু এজন ইয়াত যি আমাৰ যি ইণ্টাৰ ষ্টেটৰ যিটো শান্তি শৃংখলা বনাব কাৰণে ইয়াত যে ইয়াৰ নিযুক্তি কৰা হৈছে এজনে কিন্তু নিজৰ কৰ্তব্যটো ভালকৈ পালন কৰা নাই, অকল টকা পইচাৰ ধান্দা। CRPF শাস্তি দিয়ে যি গাড়ীসমূহ আছে, যি ইয়াত মানে সৰু ব্যৱসায় আছে, যোনবাই কোনোবাই মাটি বন্ধক ৰাখি গাড়ী লৈছে, সৰু নিমনি আমাৰ ল'ৰাকেইটাই সৰু মোৰ মেজিক বলেৰ' গাড়ী একেটা গাড়ী লৈ ৰাখিছে, সেই গাড়ীকেইটাৰ কিবা পাৰ্মিশ্যন বিচাৰে, GST বিল বিচাৰে, কিবা কিবি বিচাৰে, তেতিয়া কয় যে কোনোবা যদি পাৰ্মিশ্যনো দেখায় তেতিয়া কয় GST বিল দেখাওক, যদি BST জিলো দেখাই দিয়ে তেতিয়া কয় মানে TP দেখাওক, মানে নিম্ন ৰকমৰ মানে এইটো কিবাটো ডকুমেণ্টছৰ ভয় দেখাই পেলায় সিহঁতি, হয় না? এইটো টকা পইচা লোৱাটো ইয়াৰ ডাঙৰ এটা মানে ক'বলৈ গ'লে মই এইটো ক'বলৈ বিচাৰোঁ, ডাঙৰ এটা চিণ্ডিকেট চলাই আছে ইয়াত CRPF উৰিয়ামঘাটৰ ছেক্টৰ কমাণ্ডাৰ যি আছে, এজন বৰ্তমানৰ যি ইয়াত ডিউটিত দিছে, এইটো ডাঙৰ এটা কাৰাপশ্যনৰ এটা ইয়াত চিণ্ডিকেট চলাই আছে একটা ইয়াত। টকা পইচা বিচাৰে একদম পুক্তা আছে, এইটো টকা পইচা সিহঁতি বিচাৰে, ন টকা পইচা যদি নিবিচাৰে তেতিয়াতো ডকুমেণ্ট যদি অ'কে আছে তো গাড়ীকেইটা যাব লাগে আহিব লাগে, কিয় কাৰণে গেটত একঘণ্টা দুই ঘণ্টা কাৰণে গাড়ীকেইটা ৰখোৱাৰ কেলে ব্যৱস্থা আছে? অঁ শিলবাড়ী লুকাই আৰু ৰোড চিমেণ্ট যিকেইটা যায় আমাৰ এইকেইটা আহিব, যেনিবা কোনোবাই এতিয়া আহিব ঘৰ পাইছে, ঘৰ বনাই তাৰপৰা তাৰ ঘৰৰ পৰা গাড়ী যদি পাৰ্মিশ্যন থাকে তেতিয়া ঘৰৰ পাৰ্মিশ্যন বিচাৰে, এতিয়া কোনোবা ব্যৱসায়ীকেইটা আছে আপুনি কওক এইটো এতিয়া ঘৰৰ পাৰ্মিশ্যন সি কেনেকৈ ব্যৱসায়ীজনে কেনেকৈ দিব, গাড়ী মালিকে যি চলাই আছে এইকেইটা কেনেকৈ দিব? এতিয়া আমি এইটো বিচাৰিছোঁ এইটো CRPF কেম্পৰ টাউনৰ মাজৰ পৰা একদম আমি অসম চৰকাৰক আমাৰ মাননীয় আমি সৰুপথাৰ সমষ্টিক যি আমাৰ বিধায়ক আছে শ্ৰী বিশ্বজিৎ ফুকন ডাঙৰীয়া এজনক আমি অনুৰোধ জনাওঁ যে তৎকালীনভাৱে এজনক CRPF ইয়াৰ পৰা হস্তান্তৰিত কৰি পেলাই ভিতৰলৈ বৰ্ডাৰ এৰিয়াত পঠাই দিব লাগে। ইতিমধ্যে ব্যৱসায়ীসকলৰ সৈতে ছেক্টৰ কামাণ্ডাৰজনে ফোনত পতা কথোপকথন ভাইৰেল হৈ পৰিছে, যাক কেন্দ্ৰ কৰি উৰিয়ামঘাটত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে অত্যন্ত চতুৰ সঞ্জয় কুমাৰ সিঙে নিজ হাতেৰে ধন নলৈ CRPF কেম্পটোৰ সন্মুখত থকা হৰি শৰ্মা নামৰ এজন হাৰ্ডৱেৰ ব্যৱসায়ীৰ যোগেদি দাবী কৰা ধনসমূহ সংগ্ৰহ কৰিছিল, কিন্তু শনিবাৰে চুটীয়া ছাত্ৰ সন্থা আৰু স্থানীয় ৰাইজৰ ৰোষত পৰিল ব্যৱসায়ী হৰি শৰ্মা আৰু ছেক্টৰ কামাণ্ডাৰ ধনগিৰি মহকুমা অসম নাগালেণ্ড সীমান্ত চি ছেক্টৰ উৰিয়ামঘাটৰ যি CRPF কেম্প আছে সেই কেম্পৰ ছেক্টৰজনে দীৰ্ঘদিন ধৰি আমাৰ সীমামূৰীয়া যিসমূহ ৰাইজ আছে ৰাইজৰ ওপৰত হাৰাশাস্তি প্ৰদান কৰি আহিছিলে। এই ৰাস্তাটি উৰিয়ামঘাটৰ যি মূল ৰাস্তা, এই মূল ৰাস্তাৰে যদি সীমান্তলৈ কিবা বস্তু নিয়ে বা আজি চৰকাৰী ঘৰ আহিলে মানে বালি শিল ইটা নিলে মানে তেখেতক মাহেকীয়া হিচাপত কিবা পইচা দিবলগীয়া হয়, বা যদি অভাৰ যদি শিল বালি নিয়ে শিলো দি থৈ যাব লাগে বা ইটা নিলে ইটাও তেখেতক দি থৈ যাব লাগে। আৰু তাতোতকৈ ডাঙৰ কথাটো হ'ল যে এই পথেদি যে যি CRPF কেম্পটো আছে সন্মুখেদি যি গাড়ী যায় তেখেতক মাহেকীয়া হিচাপত পইচা দিব লাগে আৰু তাৰিখ টু তাৰিখ তেখেতক পইচা দিব লাগে, যদি নিদিয়ে তেতিয়া সেই ড্ৰাইভাৰসমূহ ধৰি মাৰপিট কৰা পৰিলক্ষিত হৈছে। উৰিয়ামঘাটৰ পৰা বহু ব্যৱসায়ী আমালৈ লিখিত কমপ্লেইন দিছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ধনী মহকুমা চুটীয়া ছাত্ৰ সন্থা আজি প্ৰায় 15 দিনৰ পৰা আমি তদন্ত আৰম্ভ কৰিছিলোঁ আৰু শেষত
কথাটো জুলুঙাৰ যি মেকুৰী ওলাই পৰিলে যে তেখেতসকলে সীমাৰ ৰাইজৰ সুৰক্ষাৰ স্বাৰ্থত থাকি তেখেতসকলে সীমামূৰীয়া ৰাইজৰ ওপৰত যি হাৰাশাস্তি প্ৰদান কৰিছিল এইটো আমি ধনী মকমা চুতীয়া ছাত্ৰমন্তাই ধিক্কাৰ প্ৰদান কৰিছোঁ। তেখেতসকলে অসম নাগালেণ্ড সীমান্তত দেখি আহিছে যে ধনী মকমা অসম নাগালেণ্ড সীমান্তত সীমা সমস্যাকে আদি কৰি বহুখিনি সমস্যা সন্মুখীন হয়। তাত চৰকাৰী ঘৰ ভাঙি ঘৰ বনালে নগাৰ লোকে ভাঙি পেলোৱা পৰিলক্ষিত হয়, কিন্তু তাত অসমীয়া ৰাইজৰ তেখেতসকলে চোৱা চিতা নকৰি নগাৰ পক্ষ লোৱা আমি দেখিবলৈ পাওঁ আৰু ফলস্বৰূপে তেখেতসকলে সীমামূৰীয়া ৰাইজৰ ওপৰত হাৰাশাস্তি প্ৰদান কৰে। গতিকে এই কথাটো আমি ধনী মকমা চুতীয়া ছাত্ৰ সন্তাই ধিক্কা জনাইছোঁ আৰু তৎকালীনভাৱে এই গোটেই বিষয়টো এই তৎকালীনভাৱে তদন্ত হ'ব কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। উৰিয়ামঘাটৰে এজন ব্যৱসায়ী হৰিশ বুলি কৈছে, হৰিশ শৰ্মা নামৰ ব্যৱসায়ীজনৰ দোকানত উৰিয়ামঘাটৰ যিজন সীমান্তৰ যিজন ছেক্টৰ আছে সেই ছেক্টৰ কামাণ্ডাৰজনে তাত তেওঁলোকে পইচাখিনি ৰাখিবলৈ দিয়ে ইয়াত থকা ব্যৱসায়ীসকলক। তাৰ পৰিপ্ৰেক্ষিতত আজি আমি সেই ছেক্টৰজনে যেতিয়া পইচা নিবলৈ তেওঁ পইচা হিচাপ কৰিবলৈ আহিছিল সেই পইচা হিচাপ কৰিবলৈ অহা সময়তে আমি তেওঁক হাতে লোতে আমি তেওঁক দেখা পালোঁ। তাৰপিছতে আমি আমাৰ মহকুমা আৰক্ষী বিষয়া মহোদয়ক আমি কথাটো অৱগত কৰিলোঁ, আমাৰ দণ্ডাধীশ মহোদয়কো কথাটো অৱগত কৰিলোঁ। তাৰ পৰিপ্ৰেক্ষিতত কিন্তু আজি সেই ব্যৱসায়ীজন আৰু ছেক্টৰজনক ইতিমধ্যে আমাৰ মহকুমা প্ৰশাসন আৰু মহকুমা আৰক্ষী বিষয়াই এই উৰিয়ামঘাট থানাত তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে। আমি এটা কথা আপোনালোকক স্পষ্টভাৱে জনাব বিচাৰিছোঁ যে উৰিয়ামঘাটত থকা যিজন ছেক্টৰ কামাণ্ডেণ্ট নহয়, তেওঁ হৈছে এজন চিণ্ডিকেট মেম্বাৰ। তেওঁ ইয়াত আপোনাৰ তেওঁ ডেইলি তেওঁ কৰ সংগ্ৰহ কৰে, সেইটো কাৰণে আমি তেওঁক চিণ্ডিকেট মেম্বাৰ আখ্যান দিছোঁ। আৰু এই ছেক্টৰ কামাণ্ডেণ্টজন যদি অতি শীঘ্ৰে এই উৰিয়ামঘাটৰ পৰা তেওঁক যদি ইয়াৰ পৰা যদি বদলি নকৰে কিন্তু আমি অন্যথা এই ছেক্টৰ কামাণ্ডেণ্টৰ বিৰুদ্ধে কিন্তু আমি আন্দোলন গঢ়ি দিবলৈ বাধ্য হ'ম। ধনকিৰ মকুমাৰ চুতীয়া ছাত্ৰ সন্তাই ব্যৱসায়ী হৰি শৰ্মাক হাতে ৰোতে ধৰি আৰক্ষীক চমজাই দিয়ে। যিমানেই তাত মানে হেৰি আপোনাৰ নগালেণ্ডৰ পৰা বৰ্ডাৰ কঢ়িয়াই অনা হয় ড্ৰাম্পাৰ মালিক হওক, হয় ফকলেনৰ মালিক হওক, হয় জে চি বিৰ মালিক হওক, সম্পূৰ্ণ মানুহৰ প্ৰথম কথা হ'ল কি, সিহঁতৰ পইচাটো ছেক্টৰ কামাণ্ডাৰে মাতে, আমাক মাতি কাম আছে বুলি মাতে অফিচত, তুমি আজি আহি লগ কৰা বুলি কয়। আৰু আমি যোৱাৰ পিছত এই কথাটো মানে অকলে যাব দিয়ে আমাক কেমৰ ভিতৰলৈ, দুজন মানুহ আমাক একেলগত যাবলৈ নিদিয়ে, আমাৰ সম্পূৰ্ণ মোবাইল চোবাইল সম্পূৰ্ণ বাহিৰত থৈ যাব দিয়ে। আৰু তাত যোৱাৰ পিছত আমাক কয় যে আমাৰ কেম্পখনৰ কিবা এটা ডেভেলপমেণ্টৰ কাৰণে কিবা এটা দিয়া। তেতিয়া কিমান কি কথা সোধাৰ লগে লগে কয় কাৰোবাক 20,000 কয়, কাৰোবাক 10,000 কয়। তেতিয়া আমি যেতিয়া কওঁ পইচা হেৰি নাই, তেতিয়া আমাৰ কামত তেতিয়া এফেক্ট আহে। তেতিয়া আমাৰ সকলো ধৰণৰ ডকুমেণ্টছ গাড়ীত থকা স্বত্তেও সময়ে সময়ে আমাক ৰখাই থয়। মই হেৰি ছেক্টৰ কমাণ্ডাৰে মোক কৈছিলে টকাটো হেৰি কিবা এই কি নাম আছিলে তাৰ দোকানীজন, হাৰ্ডৱেৰ দোকানী হয় তেওঁ, এই হৰি শৰ্মা, এই হৰি শৰ্মাৰ হাতত এই চিমেণ্টৰ কাৰণে পইচা দিব লাগে বুলি কয়। তেওঁ মোৰ পৰা কৈছিলে 15 বেগ চিমেণ্টৰ পইচা দিব লাগে, মই 7,500 টকা পইচা দিলোঁ তাত। আৰু মোৰ দৰে আৰু যিমান ব্যৱসায় আছে তাত, ব্যৱসায়ী সম্পূৰ্ণ ব্যৱসায়ীয়ে তাত হৰি শৰ্মাৰ ওচৰত পইচা দিছে। মই ইমানে পোনপটীয়াকৈ নলয়, এই কেম্পখনৰ ডেভেলপমেণ্টৰ কাৰণে বুলি কয়, কিন্তু আমি আজি পৰ্যন্ত ডেভেলপমেণ্ট তেনেকৈ একো চাই পোৱা নাই এজনৰ সময়কালত।